গৈছে। দেখিবলৈ বৰ ধুনীয়া আছিলো, সেইকাৰণে মা দেউতাই নাবাঢ়িছিল পাৰ্টি। এতিয়া কিন্তু কামত পৰিটো নিচিনা জানে নহয় অসমৰ জলবায়ু সেমেকা। আজি মই উপস্থিত আছো কামৰূপা থিয়েটাৰৰ গ্ৰীণ ৰুমত সেউজীহত। আজি আপোনালোকক দেখুৱাম কিছুমান অদ্ভুত বস্তু বা অদ্ভুত দৃশ্য মঞ্চৰ ওপৰৰ পৰা, চলি থাকোঁতে মঞ্চৰ ওপৰৰ পৰা দেখিব পাব। আমাৰ বৰুৱাদা গিৰত বৰুৱা তেখেতৰ চিন দেখুৱাই আছে বাৰু। কষ্টিমত আছে ফুল কষ্টিমত। আমাৰ আহি গৈছে দাদা থিয়েটাৰৰ মেইন মানুহ, তো চাই থাকক ভিডিঅ'টো। ঠিক আছে, আপনি কাম করব বা হিসাব পত্র ফোন করব। আপুনি এগৰাকী চিন্তা কৰিব নালাগে, এই তাৰ পিছত চৌধুৰীয়ে নিজক ৰাতি ৰাতি ক্লিন কৰা মানুহ। তোমাৰ ভালো কেনে কথাটো মই লিখিয়াই দিছো, আৰু ডাক্তৰে এডভাইচ ফোন নকৰিলে কৃপাটো তোমাৰ নহব না। হব হব, মোৰ কাৰণে ইমান চিন্তা কৰিব নালাগে। কিয় কিয় চিন্তা কৰিব নালাগে? আৰু পত্নীৰ কাৰণে চিন্তা নকৰিলে কোনে কৰিব? আৰু কথাতে কয় নহয়, স্ত্ৰী হৈছে পুৰুষৰ কলিজাৰ এফাল। যোৱা, আৰু ডাক্তৰৰ প্ৰেছক্ৰিপচন মতে তুমি আজি মোৰ ইমান মৰম বাঢ়িছে যে প্ৰবল প্ৰবল সৰু লৰা আৰু তেওঁলোকে মাটিৰে কোম্পাই কৰা আইতাকৰ মৰম এইটো নহয় মানে তাতো মই যোৱাকালি আহিবলৈ দিছিলো। হব হব, তুমি ইমান চিন্তা কৰিব নালাগে নহয়। মাটিকে বেলেগে লৈ গৈছে, ঠিক তেনেকৈ এইখন ঘৰত থৈ যাব। যোৱা মোৰ ঘৰ আহিবলৈ ৰাস্তাটো দেখাই দিলে তোৰ ঘৰৰ এনেই আমি পুৰণি ৰাস্তালৈ খবৰ লগ হৈছো আজি ধুনীয়াকৈ ৰাহুল তোৰ খবৰ খিনি কচোন, তোৰ খবৰ খিনি গতিকে ৰাম হৈ কাৰোবাৰ যোৱাত কৈ ৰাৱণ হৈ তোমাৰ পালে সোমাইছিল। তুমি কথা পাতি এই ভাৰত পৰ্বত সেই অসত শ্ৰেণী মানুহৰ লগত এক সহায় কৰিবলৈ যাব। তেওঁ সঁচাকৈ ভাগ্যৱান হল যিজন মানুহৰ আদৰ্শ নীতি এই অঞ্চলৰ প্ৰতিজন মানুহে শ্ৰদ্ধা কৰে সন্মান কৰে, তেনে এজন ব্যক্তিৰ পুত্ৰ হোৱাটো সৌভাগ্যৰ কথা নাই। কিন্তু আমাৰ মহিলাৰ তই দুৰ্ভাগ্য শুনিছে কিয়? মানে তই মোৰ নিচিনা এজন ৰঘু বুঢ়া পালি ওরা
হয়েছে আরে কোনদিনে কলটাউন হসপিটাল ভর্তি হব লাগে তার কোনো ঠিক করা নাই আসলে কইব ভাগ্যবান হব হব মোর প্রশংসা করব নালাগে এটা কো তোর সংসার কেনে চলছে সংসার জীবন সুযোগ ভয় আসো আসো হার নামে কী বস্তু লাগে ক জানো তোর তোর প্রকৃত বন্ধু অর আকুল তাই আমার বন্ধুত্ব যিয়ে রাখব তোর গৃহ আর তাই আজির ভীষ্ম জন্মদিন এটা পাতোতে তার বিলাই নাই যদিহে কারোবার মৃত্যুটি পাতিব গলে তেতিয়া তুমি ভৰি মেলি চিকটত শুই থাকিব লাগিব এই কাৰ্তিক চাংগাগতি মোৰ জন্ম কেতিয়া হল তাৰ হিচাপ ৰাখিবলৈ মই নটা হিচাপ কেতিয়াহে নাপাওঁ সেয়েহে ভাবিছো আৰু দিনবাৰ তাৰ চাই মোৰ মৃত্যু দিন পাতো নেকি কেনে হবা দেৱ